নমস্কাৰ বন্ধুসকল, যদি আপুনি এতিয়ালৈকে স্বয়ং আঁচনিৰ বাবে আবেদন কৰা নাই তেনেহ'লে আপোনাৰ বাবে এতিয়া লাষ্ট ডেটটো বান্ধি দিয়া হৈছে যে এই তাৰিখৰ ভিতৰত আপুনি স্বয়ং আঁচনিৰ বাবে অনলাইনত আবেদন কৰিব পাৰিব আৰু তাৰ বাবে চৰকাৰৰ তৰফৰ পৰা বিজনেছ কৰিবৰ কাৰণে 50,000 টকা তেওঁলোকক বিনামূলীয়াকৈ দিয়া হ'ব। ইয়াত উল্লেখ কৰিছে ডেটটো দিয়া আছে চাওক, 30 ছেপ্টেম্বৰৰ ভিতৰত আপোনাৰ আবেদন কৰিব লাগিব স্বয়ং আঁচনিৰ বাবে যদি আপুনি আবেদন কৰিব বুলি ভাবি আছে। এতিয়াও বহুত মানুহে আবেদন কৰিব পৰা নাই, আবেদন কৰিলেই নহ'ব, ছাবমিট কৰিব লাগিব, এপ্ৰুভ হ'ব লাগিব। ইয়াত লিখা আছে লাষ্ট ডেট চাওক, অল এপ্লিকেশ্যন শ্বুড বি ছাবমিটেড অন অৰ বিফৰ 30, দেখা পাইছেনে, 30 ছেপ্টেম্বৰ 2020, 30 ছেপ্টেম্বৰৰ ভিতৰত আপোনাৰ এপ্লাই কৰিব লাগিব। কিন্তু ইয়াৰ বাবে এপ্লাইটো আপুনি কেনেকৈ কৰিব, কি কি ডকুমেণ্টছৰ প্ৰয়োজন আছে আৰু যদি আপোনালোকৰ কিবা ডকুমেণ্টছৰ দৰকাৰ হয় ইয়াত আপোনালোকৰ ডকুমেণ্টছ ক'ৰ পৰা ডাউনলোড কৰিব আপোনালোকক কৈ আছোঁ। এটা ইয়াত বহুত মানুহে মোক প্ৰশ্ন কৰি আছে, বাকী যে এটা হেৰি ডকুমেণ্টছ আছে সেইটো আপুনি কেনেকৈ ডাউনলোড কৰিব ইয়াত দেখুৱাইছোঁ। এতিয়ালৈকে গোটেই অসমৰ ভিতৰত চাওক গ্ৰুপ এতিয়ালৈকে 33,000 15টা গ্ৰুপে ৰেজিষ্টাৰ কৰিছে আৰু এপ্লিকেশ্যন ছাবমিট কৰিছে 5,905 জন, পাঁচটা এপ্লিকেশ্যন ছাবমিট কৰা হৈছে এই গ্ৰুপৰ, ঠিক আছে, ইয়াৰ ভিতৰত। এতিয়া চাওক আপুনি যদি ইয়াৰ বাবে আবেদন কৰিব বিচাৰে, হয়তো ভিডিঅ'টো বহুত দীঘল হ'ব পাৰে কিন্তু আপোনাক এ টু জেড বুজাই দি আছোঁ, ঠিক আছে। যদি আপুনি 30 ছেপ্টেম্বৰৰ আগত কৰিব পাৰিব নহ'লে আপোনাৰ এপ্লাই নহ'ব। যদি আপুনি চাই আছে এতিয়া 30 ছেপ্টেম্বৰ দিয়া আছে, এতিয়া চাওক আপুনি আবেদন কেনেকৈ কৰিব। প্ৰথমতে আপুনি ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত গৈ ক্লিক কৰক, ক্লিক কৰাৰ লগে লগে আপুনি এই পেজলৈ আহি যাব। নহ'লে আপুনি svayem.inত আপুনি ক্লিক কৰিব, এই পেজটোলৈ আপুনি আহি যাব। তাৰপাছত প্ৰথমতে আপুনি নিজৰ ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, প্ৰথম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, নিউ ৰেজিষ্ট্ৰেশ্যন বুলি দিয়া আছে ছাইডত চাওক। ইয়াত আপুনি 3টা ডটত ক্লিক কৰিব, প্ৰথম যেতিয়া আপুনি কৰে ডেস্কটপ ছাইট কৰি ল'ব, তাৰপাছত একেবাৰে ইয়াত ওপৰত আইএম গ্ৰুপটোৰ নামটো দিব লাগিব। আপোনালোকৰ প্ৰত্যেকজনৰ এটা গ্ৰুপ হ'ব লাগিব, কাৰণ 5 জনীয়া নহ'লে 20 জনীয়া এটা গ্ৰুপ হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই টকাখিনি পাব। এতিয়া ধৰক আপুনি যদি ৰেজিষ্টাৰ কৰিব বিচাৰে, ইয়াত নিউ ৰেজিষ্ট্ৰেশ্যন দিয়া আছে চাওক, ইয়াত তো নিউ ৰেজিষ্ট্ৰেশ্যনৰ ওপৰত আপুনি প্ৰথমতে ক্লিক কৰিব, তেতিয়া এটা নতুন পেজ অ'পেন হৈছে চাওক। আপোনালোকৰ 5 জনীয়া গ্ৰুপ বা 20 জনীয়া গ্ৰুপ যিটোৱে গ্ৰুপ আছে সেই গ্ৰুপটোৰ নামটো কি, সেই নামটো আপুনি ইয়াত বহাই দিব। তাৰপাছত আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াত এটা মোবাইল নাম্বাৰ বহাই দিব। তাৰপাছত ইয়াত জেনেৰেট অটিপিত ক্লিক কৰিব আৰু জেনেৰেট অটিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ এটা অটিপি আহি যাব আৰু সেইটো অটিপিটো ভৰাই দিয়াৰ লগে লগে আপোনাৰ কি হ'ব, এটা পাছৱৰ্ড বনাবৰ কাৰণে আপোনাক দিব। তো পাছৱৰ্ডটো আপুনি কি কৰিব, আপোনাৰ প্ৰথমতে নাম 8টা সংখ্যাৰ আপুনি পাছৱৰ্ড বনাই দিব, আপোনাৰ নামটো দিব, নামটো দিয়াৰ পাছত প্ৰথম কেপিটেল লেটাৰ দিব, তাৰপাছত স্মল লেটাৰ দিব, এনেকৈ আপুনি তাৰপাছত @ ধৰক 123 এনেকৈ আপুনি 8টা সংখ্যা আপুনি এনেকৈ বনাই দিব। বনাই দিয়াৰ পাছত আপোনাৰ ৰেজিষ্টাৰ হৈ যাব ইয়াত। তাৰপাছত ইয়াত এনেকৈ আহিব বেক টু লগইন, তো আপুনি বেক টু লগইনত ক্লিক কৰিব ৰেজিষ্টাৰ কৰাৰ পাছত, ঠিক আছে। যেতিয়া আপুনি বেগটো লগইনত আহিব, তাৰপাছত ইয়াত আপোনাৰ লগইন দিয়া আছে, তো ইয়াত আপোনাৰ কি কৰিব, ইউজাৰ নেমটো বহাই দিব, ইউজাৰ নেমটো বহাব, তাৰপাছত পাছৱৰ্ডটো বহাই দিব। ইউজাৰ নেম বা মোবাইল নাম্বাৰ আপোনাৰ বহাই দিলে হ'ল এটা, তাৰপাছত আপুনি পাছৱৰ্ড দিব। ইউজাৰ নেম আৰু মোবাইল নাম্বাৰ যিটো আপুনি প্ৰথম ৰেজিষ্টাৰ কৰাৰ সময়ত দিছিল সেই মোবাইল নাম্বাৰটো বহাব, তাৰপাছত আৰু যিটো পাছৱৰ্ড আপুনি পিছত ৰেজিষ্টাৰ কৰাৰ সময়ত বনাব সেই পাছৱৰ্ড আপুনি তলত বহাই দি ইয়াত কেপচাকোটো বহাই দি লগইনত ক্লিক কৰিব। তাৰপাছত এখন নতুন ফৰ্ম আহিব, সেইখন কেনেকৈ ফিল আপ কৰিব আপোনালোকক বুজাইছোঁ, গতিকে সম্পূৰ্ণকৈ চাই থাকক। আৰু এটা ৰিকুৱেষ্ট, যদি প্ৰথমবাৰ চাই আছে লাইক কৰাৰ লগতে চেনেলটো যদি আপুনি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেধৰণৰ ভিডিঅ' মই আপোনালোকৰ বাবে লৈ আহোঁ। এতিয়া চাওক প্ৰথমতে কি হৈছে, আপুনি মোবাইল নাম্বাৰ আৰু পাছৱৰ্ডটো বহাই তাৰপাছত কেপচা কোডটো ইয়াত ইণ্টাৰ কৰি লগইন কৰিব। মই এইটো কৰি তাৰপাছত লগইন কৰি দেখুৱাই, এতিয়া মই কেপচা কোড আৰু লগতে মোবাইল নাম্বাৰ পাছৱৰ্ড আৰু লগতে কেপচা কোডটো লিখি দিছোঁ, তাৰপাছত মই লগইনত ক্লিক কৰিম। এতিয়া মই লগইনত ক্লিক কৰি দিছোঁ আৰু লগইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেধৰণে আহি যাব, আপোনাৰ যিটো গ্ৰুপ প্ৰফাইল আছিল সেই প্ৰফাইলটো আপুনি ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো প্ৰফাইল দিছিল সেই প্ৰফাইলটো আহি যাব। তাৰপাছত প্ৰথমতে আপোনাৰ ইয়াত গ্ৰুপ নেম আহিব, তাৰপাছত মোবাইল নাম্বাৰ ইয়াত ইণ্টাৰ আপোনাৰ কৰা হৈছিলে আহিব, তাৰপাছত আপোনাৰ ইমেইল, গ্ৰুপ এড্ৰেছ, গ্ৰুপ বেংক একাউণ্ট নাম্বাৰ, এনেকৈ আপোনাৰ যিহেতু আপোনাৰ এটা এটাকৈ আপোনাৰ প্ৰথমতে এজনৰ নাম ৰেজিষ্টাৰ কৰাৰ পাছত এজন এজনকৈ ইয়াত আপোনাৰ গ্ৰুপৰ মেম্বাৰসকলৰ নাম ইয়াত আপলোড কৰিব লাগিব, মেম্বাৰসকল ইয়াত আপলোড কৰিব লাগিব। ইয়াত চাওক গ্ৰুপ প্ৰফাইল খোলাৰ লগে লগে ওপৰত লিখা আছে ইডিট, তো আপুনি ইডিটত ক্লিক কৰি দিয়ক। যেতিয়া ইডিটত ক্লিক কৰিব তেতিয়া আপোনাৰ এনেকৈ আহি যাব। অহাৰ পাছত
আপনার ইয়াত গ্রুপর যেটা আপনার ইমেল আছে ইমেলটা দিব, তারপর গ্রুপ ডিস্ট্রিক্ট আপনার গ্রুপর ডিস্ট্রিক্টর নামটা ইয়াত আপনি বহাই দিব। তো ইয়ারপর আপনার ডিস্ট্রিক্টর নামটা বহাই দিব, বহাই দিয়ার পাছত আপনার ইয়াত বহাই দিয়ার পাছত কি করব লাগিব, ইয়াত গ্রুপ এড্রেসটা আপনার দিব লাগিব, এড্রেস গ্রুপর যেটা এড্রেস আছে সেই এড্রেসটা আপনার ইয়াত বহাব লাগিব। তারপর আপনার ইয়াত গ্রুপ পিনকোড আপনার অঞ্চলের যে পিনকোড আছে সেই পিনকোডও বহাই দিব। তারপর গ্রুপ ব্যাঙ্ক একাউন্ট নাম্বার, একাউন্ট নাম্বারটা বহাব লাগবে। তারপর গ্রুপ কনফার্ম একাউন্ট নাম্বারটা বহাব ব্যাঙ্কর। তারপর গ্রুপ আই ব্যাঙ্ক আই এফ এসি কোড, সেটা আপনার ব্যাঙ্কর পাসবুকতে দিয়ে আছে সেটা আপনি দিব। তারপর গ্রুপ ব্যাঙ্ক পাসবুক, ঠিক আছে। এটি আপনার কি হয়েছে, ধরো গ্রুপর যে ব্যাঙ্কর পাসবুক আছে সেটা আপনি ইয়াত আপনার ধরো যার নামত প্রথমতে আপনি হেরি করে আছে নামটা দিয়েছে, তো ইয়াত আপনি প্রথমতে গ্রুপর ইয়াত পাসবুকর যে উপরের যে কপি আছে সেটা আপনি ইয়ারপর ব্রাউজারত ক্লিক করব। ক্লিক করে এনেকে আপনি ব্রাউজারত ক্লিক করব। ক্লিক করার পাছত ইয়ারপর আপনি ফাইলত ক্লিক করে আপনি প্রথমতে গোটেইখিনি ডকুমেন্টস আপনি কপি করে লব, ঠিক আছে। কপি করে আপলোড করব, দেখো আছো আপনি কেনেকে আপলোড করব। তারপর আপনি কি করব, ইয়াত আধার ডকুমেন্টস সাবজেক্ট হিসাবে আপনার আছে যদি বহাই দিব আধার ডকুমেন্টস। তো তারপর ইয়াত লিখা আছে সব সেলফ ডিক্লেয়ারেশন, ইয়াত বেনিফিশিয়ারি অফ আদার স্কিম এজ এ গ্রুপ যদি আছে সেলফর, আপনি অন্য অন্য কিবা যদি আপনি কাম করেছে আপনার ডকুমেন্টস আছে সেটা আপনি ইয়াত বহাই দিব। তারপর আর ইয়াত একটা কথা আপনার বুঝাই আসো, বহুতে গ্রুপ নেমটো নুবুঝে, গ্রুপ নেমটো বলে গেলে নুবুঝে, কিন্তু আপনাদের ইয়াত গ্রুপ নামটো আপনাদের ইয়া সব লিখা আছে ব্যবসায় প্রতিষ্ঠানের নাম। আপনাদের ধরো পাঁচজনীয়া একটা গোট খুলিছে, তো গোটর আপনাদের নাম আছে, গোট খুলক বা বিভিন্ন বিজনেস আছে যদি আপনাদের একলগতে করে আছে, তো সেই বিজনেসের একটা নাম আছে। ধরো আপনি একটা গোট যদি আপনি খুলিছে সেই গোটর নিশ্চয় একটা নাম রাখিছে, আর সেই নামটাই দিব লাগবে ইয়াত গ্রুপ নেম হিসাবে আপনার দিব লাগিব। এটা সব আপনি প্রথমতে ইয়াত সেলফ ডিক্লেয়ারেশন ইয়াত লিখা আছে এ অফ ডিফল্টার স্কিম এন্ড নট বেনিফিশিয়ারি অফ আদার স্কিম এজ এ গ্রুপ। তো ইয়াত আপনার সেই নিজের ইয়াত সেলফ ডিক্লেয়ারেশন আপনার ইয়াত আপলোড করব লাগবে। তারপর ইয়াত লিখা আছে সেভ বেসিক ডিটেলস, মানে প্রথমতে উপরখিনি লিখি তারপর আপনার দেখাই আছো, ঠিক আছে। ইয়াত উল্লেখ করেছে যে প্লিজ আপডেট গ্রুপ বেসিক ডিটেলস টু এড মেম্বার, মানে উপরখিনি আপনি আপডেট করার পাছত, আপডেট করার পাছতে আপনি নতুন যখন আর ধরো পাঁচজন আছে চারিজন আছে আপনার তলত, সেই চারিজন আপনি ইয়াত মেম্বার এড করব লাগিব, মানে জয়েন করব লাগে ইয়াত, আর প্রত্যেকজনক প্রত্যেকজনের কিন্তু ডকুমেন্টস দিব লাগিব। তো এটা মানে বেসিক ডিটেলসখিনি দি তারপর আপনার দেখাই আছো, ঠিক আছে। আর আপনি যদি ইয়ারপর ডাইরেক্ট ফটো আপলোড করব বিচারে, ধরো কিবা এটা আপনি আপলোড করে আছে ডকুমেন্টস কেটা পিডিএফ ফাইল করে, তো আপনি এই প্রথমতে পিডিএফ ফাইল করে লব। পিডিএফ ফাইল করে ধরো আপনি ব্যাংকর পাসবুকর ফটো আপনি আপলোড করব, কিন্তু সেইটা কিন্তু আপনি এনেকে ডাইরেক্ট ফটো মারি আপলোড করব নয়, প্রথমতে এনেধরণে পিডিএফ ফাইল করে লব। পিডিএফ ফাইল করে তারপর ইয়ারপর আপলোড করব লাগবে। তো মানে যেহেতু পিডিএফ ফাইল করেছো, পিডিএফ ফাইলত ক্লিক করে মানে যেটা পিডিএফ ফাইল করে লো সেইকাহে আপলোড করব পারিম। এটা মানে ডকুমেন্টস কেটা উপর লিখি দিছো, উপর বহাই দিছো পিডিএফ ফাইল করে। তারপর এটা বেসিক ডিটেলস সেভ বেসিক ডিটেলসত ক্লিক করি, আর ক্লিক করার পাছত আপনার নতুন মেম্বার এড করার কারণে ইয়াত অপশন আহি যাব। তো ইয়াত মানে বেসিক সেভ বেসিক ডিটেলসত ক্লিক করে আছো। এটা সেভ বেসিক ডিটেলসত ক্লিক করার লগেলগে প্রসেডিং প্রসেসিং দেখাই আছে, তো প্রসেসিং দেখাই থাকবে আপনি প্রথমতে সেভ বেসিক ডিটেলসত ক্লিক করার লগেলগে এয়া সব প্রসেসিং দেখাই আছে। যেতালেকে আপনার প্রসেসিং দেখাই থাকবে তেতালেকে আপনার অপেক্ষা করব লাগিব। এটা প্রসেসিং যেহেতু দেখাই আছে মানে ওয়েটিং করে আছো, তারপর কি আহে কি অপশনটো আহে আপনাদের সাব পারিব। তো ইয়াত প্রসেসিং হয়ে আছে, হওয়ার পাছত নতুনকে ইয়া সব প্রসেসিং হয়ে আছে, হওয়ার পাছত সব এনেকে সব প্রসেসিং হওয়ার পাছত আপনার ইয়াত কি দেখাইছে, রিভিউ দেখাইছে ভিও ব্যাঙ্ক পাসবুক। এনেকে আপনি ইয়াত ভিও ব্যাঙ্ক পাসবুক, ভিও ব্যাঙ্ক পাসবুকের উপর ক্লিক করে আপনার ব্যাঙ্ক পাসবুক যখন আপলোড করেছে সেইখান চাব পারিব, বা আপনার যদি ভুল হয়েছে তাহলে রিমুভ ডকুমেন্টস করে আপনি পুনর্বার আপলোড করব পারে ইয়াত চাব পারে। তারপর একেবারে তলত সব লিখা আছে মেম্বার ডিটেলস, তো আপনি ইয়াত এড মেম্বার দিয়ে আছে প্লাস এড মেম্বার, তো আপনি প্লাস এড মেম্বারত ক্লিক করে আপনার মেম্বার নতুন এজন ধরক আপনি প্রথমবার করেছে করার পাছত আর নতুন এজনক আপনি এড করব, তারপর পুনর্বার নতুন এখন ফর্ম খোলকাব, ইয়াত সেইজন যার নাম আপনি পুনর্বার এড করে আছে সেইজনের নাম দিব, জেন্ডার দিব, ইয়াত ক্লিক করে জেন্ডার আপনার মেল নে ফিমেল সেই, তারপর ডেট অফ বার্থ মোবাইল নাম্বার এড্রেস, তারপর ইমেল পিনকোড, তারপর একাডেমিক কোয়ালিফিকেশন। আর ইয়াত একাডেমিক কোয়ালিফিকেশন কি আছে আপনার মানে আগতেই কৈছো যে যখন স্বয়ং আঁচনির আবেদন করব বিচার একবারে ন্যূনতম ডিগ্রি
মেট্ৰিক পাছ কৰিব লাগিব, মেট্ৰিক উত্তীৰ্ণ হ'ব লাগিব। আৰু ইয়াছক একেবাৰে শেষত মেট্ৰিক পাছ দিয়া আছে আণ্ডাৰ গ্ৰেজুৱেট, গ্ৰেজুৱেট, পষ্ট গ্ৰেজুৱেট, আপোনাৰ ইয়াত একেবাৰে তলৰ শিক্ষাটো মেট্ৰিক পাছ হ'ব লাগিব। ঠিক আছে, মেট্ৰিক পাছটো আপুনি ইয়াৰ পৰা দিলে, তাৰ পাছত আপোনাৰ ইয়াত মেট্ৰিক পাছৰ ডকুমেণ্টছ আপোনাৰ ইয়াত PDF ফাইল কৰি 1 MB ভিতৰত আপোনাৰ আপলোড কৰিব লাগিব। মই আগতে যেনেকৈ দেখুৱাইছোঁ যে আপুনি ডাইৰেক্ট ফটো মাৰি আপলোড কৰিব নোৱাৰে, ইয়াত ফেইল দেখুৱাব, আপুনি প্ৰথমতে PDF ফাইল কৰি বনাব পাৰে। যদি আপুনি PDF ফাইল বনাব নোৱাৰে তেনেহ'লে কমেণ্ট কৰক PDF ফাইল কেনেকৈ বনাব পাৰি, নিজৰ ডকুমেণ্টছৰ জৰিয়তে PDF কেনেকৈ কৰিব পাৰি, PDFত কেনেকৈ আমি ডকুমেণ্টছবোৰ কৰিব পাৰি, তেনেকৈ আপোনাৰ কাৰণে এটা নতুন ভিডিঅ' বনাই দিম। ইয়াত প্ৰুফ অফ আইডেণ্টিটি, আইডেণ্টিটি প্ৰুফ হিচাপে আপুনি কি দিব পাৰে, আধাৰ কাৰ্ড দিব পাৰে, পান কাৰ্ড দিব পাৰে, ভোটাৰ আই ডি কাৰ্ড দিব পাৰে, পাছৱৰ্ড দিব পাৰে, ড্ৰাইভিং লাইচেন্স আপোনাৰ যোনটো আছে সেইটো আপুনি ইয়াৰ পৰা যিকোনো এটা ছিলেক্ট কৰিব পাৰে আপোনাৰ যোনটো আছে। আৰু যিটো ইয়াত আপুনি, মই যিটো পান ইয়াত ছিলেক্ট কৰিছোঁ, তাৰপাছত আপোনাৰ ইয়াত ব্ৰাউজাৰত ক্লিক কৰি আপুনি পান কাৰ্ড PDF ফাইল কৰি আপুনি ইয়াত আপলোড কৰিব লাগিব। তাৰপাছত বেংক একাউণ্ট নাম্বাৰটো এইজনৰ আপলোড কৰিব লাগিব, তাৰপাছত কনফাৰ্ম বেংক নাম্বাৰটো দিব লাগিব, তাৰপাছত IFSC কোডটো আপোনাৰ বেংকৰ পাছবুকত আছে, তাৰপাছত বেংক পাছবুকৰ আপুনি PDF ফাইল কৰি ইয়াত আপলোড কৰিব লাগিব। ঠিক আছে, তেনেধৰণে আপুনি এড মেম্বাৰত ক্লিক কৰি আপুনি মানুহজনৰ ইয়াত এড কৰিব পাৰে, ছেভ মেম্বাৰ ডিটেইলছত ক্লিক কৰিব, এজন ছেভ হৈ যাব। তাৰপাছত এনেধৰণে পাঁচজনৰ নাম ইয়াত অন্তৰ্ভুক্ত কৰিব লাগিব, এনেকৈ কৰিব লাগিব। তাৰপাছত আপুনি ফাইনেলি কি কৰিব, ইয়াত মই যিহেতু এইটো কৰা নাই, মই এইটো কৰা নাই, আপোনাক ফৰ এক্সাম্পল হিচাপে দেখুৱাইছোঁ। এনেধৰণে যেনেকৈ আপোনাৰ এড মেম্বাৰ কৰিছে তেনেধৰণে আপুনি এই ছেভ মেম্বাৰ ডিটেইলছত ক্লিক কৰিব, তাৰপাছত আপোনাৰ এনেকৈ এজন ইয়াত ছেভ হৈ যাব। তাৰপাছত এনেকৈ আমি আপুনি পাঁচজনৰ নাম ইয়াত এনেকৈ আপুনি ছেভ কৰিব, ছেভ কৰাৰ পাছত আপোনাৰ ছেভ বেচিক ডিটেইলছত আপুনি এনেকৈ ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত প্ৰচেডিং দেখুৱাই আছে, তাৰপাছত দেখুৱাই আছোঁ। আপুনি পাঁচজনৰ নাম একেবাৰে সুন্দৰকৈ আপুনি ডিটেইলছসমূহ ভেৰিফাই, আপুনি সুন্দৰকৈ ডিটেইলছ সকলোবোৰ আপুনি পূৰ কৰি তাৰপাছত ছেভ বেচিক ডিটেইলছত ক্লিক কৰিব, সম্পূৰ্ণ নাম এড কৰাৰ পাছত। তাৰপাছত আপুনি পুনৰবাৰ ইয়াত আহিব, অহাৰ পাছত ইয়াত এপ্লিকেশ্যন দিয়া আছে, এপ্লিকেশ্যন দিয়া আছে, এপ্লিকেশ্যনখন আপুনি এনেকৈ ক্লিক কৰিব, এপ্লিকেশ্যনৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এপ্লিকেশ্যনটো আপোনাৰ এনেকৈ খোল খাব, তাৰপাছত ইয়াত ফৰ অফিচ ইউজ অনলি, অফিচে ব্যৱহাৰ কৰিব, আৰু লগতে গ্ৰুপ নামটো আপোনাৰ ইয়াত থাকিব, এপ্লিকেশ্যন নাম্বাৰটো থাকিব। আপুনি প্ৰথম ইয়াত অটো জেনেৰেট হৈ যাব, আপুনি ফাইনেল ছাবমিট কৰাৰ লগে লগে, ইয়াত এপ্ৰুভ কৰাৰ লগে লগে অফিচৰ ফালৰ পৰা যেতিয়া এপ্ৰুভ কৰিব, এপ্ৰুভ কৰাৰ লগে লগে ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো আহিব, যিটো নাম্বাৰৰ জৰিয়তে আপুনি ট্ৰেক কৰিব পাৰিব, চাব পাৰিব আৰু আপোনাৰ কামখিনি কিমানলৈকে আগবাঢ়িছে ইয়াত আপুনি চাব পাৰিব। ডিটেইলছসমূহ এনেকৈ দিয়া থাকিব, মই যিহেতু ইয়াত ন' ডিটেইলছ পাওঁ দেখুৱাইছোঁ, মই যিহেতু এতিয়া আপলোড কৰা নাই, আপোনাক ফৰ এক্সাম্পল হিচাপে দেখুৱাই দিছোঁ। তাৰপাছত আপুনি কি কৰিব, এইখন ফৰ্ম ইয়াত আপুনি ব্যৱসায়ৰ তথ্য আপোনাৰ ইয়াত দিব লাগিব, আপুনি কি ব্যৱসায় কৰে সমষ্টিৰ নামটো দিব, তেনেকৈ আপোনাৰ কোনটো কোম্পানী হয়, আদাৰ্ছ থাকিলে আদাৰ্ছ, আৰু ইয়াৰ অংশীদাৰী বা আপোনাৰ স্বত্বাধিকাৰী থাকিলে আপুনি আপোনাৰ যোনটো আপুনি য'ত আপুনি কাম কৰে এনেকৈ আপুনি এইটো এনেকৈ ক্লিক কৰিব, যিকোনো এটা। ঠিক আছে, ফৰ এক্সাম্পল হিচাপে মই এটা দিছোঁ, অংশীদাৰী। তাৰপাছত আপোনাৰ ইয়াত কি কৰিব লাগিব, এড্ৰেছ দিব লাগিব, কাৰেণ্ট বিজনেছ, আপুনি বৰ্তমান বিজনেছ ক'ত কৰি আছে, বৰ্তমান ব্যৱসায় ক'ত কৰি আছে, বিজনেছ ব্যৱসায়ৰ পৰিসৰ ইয়াত দিব লাগিব, আপোনাৰ ভাড়াৰ বিনিময়ত কৰি আছে নে স্বত্বাধিকাৰ আপোনাৰ নিজৰেই, তো ইয়াৰ পৰা মই আপুনি দি দিব এনেকৈ আপোনাৰ যোনটো হয় সেইটো দিব বা আপোনাৰ ওপৰতটো। তাৰপাছত আপোনাৰ ষ্টেটটো অট'মেটিক ইয়াত ছিলেক্ট হৈ থাকিব, তাৰপাছত ডিষ্ট্ৰিক্ট আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব, আপোনাৰ যোনখন ডিষ্ট্ৰিক্ট হয় সেইখন ডিষ্ট্ৰিক্ট ইয়াৰ পৰা ছিলেক্ট কৰি দিব। তাৰপাছত আপোনাৰ পিনক'ড, ইমেইল, মোবাইল নাম্বাৰ আগতে যিটো দিছিলে সেইটো অট'মেটিক ইয়াত থাকি যাব। তাৰপাছত আপোনাৰ ইয়াত দেখুৱাই আছোঁ, ইয়াত আপোনাৰ দিয়া থাকিব বৰ্তমানে উপস্থিত, বিজনেছ এক্টিভিটি, ব্যৱসায়িক ক্ৰিয়াকলাপ আপোনাৰ ইয়াত দিব লাগিব বৰ্তমানৰ। তাৰপাছত প্ৰপ'জ, প্ৰস্তাৱ আপোনাৰ ইয়াত দিব লাগিব, ডেট অফ ইয়াত উল্লেখ কৰিছে কমেন্সমেণ্ট, ইয়াত আৰম্ভণিৰ তাৰিখ, কেতিয়া আপুনি বিজনেছ আৰম্ভ কৰিছে, আৰু এই সংস্থাটো আপোনাৰ পঞ্জীকৃত হয় নেকি, গভৰ্ণমেণ্ট হয় নেকি, যদি হয় য়েছ, আৰু যদি নহয় নোট ক্লিক কৰিব। ঠিক আছে, তাৰপাছত আপোনাৰ ইয়াত ডিক্লিয়াৰেশ্যন আপোনাৰ দিব লাগিব, ইয়াত আপুনি এটা টিকমাক বহাই দিব, বহাই দিয়াৰ পাছত ইয়াত সুন্দৰকৈ লিখা আছে তথ্যখিনি, সুন্দৰকৈ আপুনি ভালকৈ পঢ়ি ল'ব, ইয়াত সম্পূৰ্ণ লিখা আছে। তাৰপাছত আপুনি ছাবমিটত ক্লিক কৰিব। ঠিক আছে, প্ৰথমতে আপুনি ইয়াত ছেভত ক্লিক কৰি ল'ব পাৰে বা ছাবমিটত আপুনি ক্লিক কৰি দিব আৰু ছাবমিট হৈ যাব। আৰু যেতিয়া নেকি অফিচৰ ফালৰ পৰা এইটো তথ্য সুন্দৰকৈ তেওঁলোকে এপ্ৰুভ কৰিব, তেতিয়া আপোনাক এটা চেল, আপোনাৰ এটা এপ্লিকেশ্যন নাম্বাৰ দিয়া হ'ব, আৰু সেই এপ্লিকেশ্যন নাম্বাৰটোৰ জৰিয়তে আপুনি টেগ কৰিব পাৰিব কেতিয়া পায় কি হয় অফিচৰ ফালৰ পৰা আপোনালোকক জনাই দিয়া হ'ব। কিন্তু ইয়াত আৰু এটা কথা হৈছে যে আপোনালোকে জানে
কিন্তু আপোনালোকে এটা আপোনালোকে এটা ফৰ্ম আপলোড কৰিব লাগে পাকিজা যিটো আপোনালোকে জানে আৰু এইখনেই হৈছে সেইখন ফৰ্ম আপোনালোকে ইয়াতো ক্লিক কৰিব তলত ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু এইখনে আপুনি সেই পাকিজাটোত আপোনালোকে আপলোড কৰিব লাগিব এনেকৈ আপোনালোকে এপ্লিকেশ্যন ডিটেইলছসমূহ দিব লাগিব নাম এপ্লিকেশ্যন জেণ্ডাৰ মোবাইল নাম্বাৰ ফাদাৰ নেম নেশ্যনেলিটি আকৌ বেণ্ডিং ইয়াত ব্যৱসায়ৰ স্থান আপুনি ক'ত কৰে আকৌ বিত্তীয় বৰ্ষ এইটো দিব পাৰ্মানেণ্ট এড্ৰেছ আপুনি ইয়াত দিব ডিষ্ট্ৰিক্ট ষ্টেট ডিষ্ট্ৰিক্ট চাব ডিভিজন চাৰ্কল অফিচ ভিলেজ মৌজা পুলিচ ষ্টেচন পোষ্ট অফিচ পিনক'ড ইয়াত সকলো তথ্য আপোনাৰ কম্পালচৰি দিবই লাগিব আৰু ছাপৰ্টিং ডকুমেণ্টছ হিচাপে আপুনি কি দিব পাৰিব এড্ৰেছ প্ৰুফ হিচাপে ঠিকনাৰ প্ৰমাণ দিব লাগিব তাৰপাছত ইডুকেশ্যন কোৱালিফিকেশ্যন প্ৰুফ দিব লাগিব শিক্ষাগত অৰ্হতা তাৰপাছত এনি আদাৰ ডকুমেণ্টছ অন্য যিকোনো নথি যদি আপোনাৰ আছে দিব লাগিব তাৰপাছত ইয়াত আপুনি ছিগনেচাৰ কৰিব লাগিব ছিগনেচাৰ কৰি আপুনি যেতিয়া আপুনি ৰেজিষ্টাৰ কৰে ৰেজিষ্টাৰ কৰিলে আপুনি তাত ৰেজিষ্টাৰ সময়ত আপোনালোকে জানে যে পাকিছা যিখন ডকুমেণ্টছ বিচাৰে সেই ডকুমেণ্টছ আপুনি এইটোৱেই ইয়াত আপুনি ফিল আপ কৰি তাৰপাছত আপুনি এখন প্ৰিণ্ট আউট কৰি লিখি তাৰপাছত পি ডি এফ ফাইল কৰিব ফটো মাৰি পি ডি এফ ফাইল কৰি তাত আপুনি আপলোড কৰি দিব আশা কৰোঁ আপুনি এই সুন্দৰকৈ কেনেকৈ আপোনাৰ এই ধৰক আপোনাৰ স্বয়ম আঁচনিৰ বাবে আবেদন কৰিব লাগে আপোনালোকে নিশ্চয় গম পাইছে আৰু যদি আৰু কিবা তথ্য যদি আপোনাৰ জানিবলগীয়া আছে কমেণ্ট কৰিব কমেণ্ট কৰিলে পুনৰবাৰ আপোনালোকৰ বাবে সহায় হোৱাকৈ ভিডিঅ' আপোনাৰ বাবে আপলোড কৰিম ধন্যবাদ।